নমস্কাৰ দৰ্শকসকল, মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ কোঁৱৰপুৰ মৌজাৰ ফাকুম অঞ্চলত। ফাকুম অঞ্চলৰ বিভিন্ন পথাৰে সমাৰে হাবি বন ভাঙি আমি আজি ঘূৰি ফুৰিছোঁ। আমি ইয়াৰ আগতেও যোৱা বছৰ এই ফাকুম অঞ্চলৰ যিখিনি মৈদাম আছিল সেই মৈদামখিনি আমি গৱেষণা অনুসন্ধান অধ্যয়ন চলাইছিলোঁ আৰু তাৰ বিষয়ে আপোনালোকক এটা আমি ভিডিঅ' দেখাইছিলোঁ। সেই ভিডিঅ'টো যিসকলে চোৱা নাই তেখেতলোকক আমি ডেছক্ৰিপশ্যনত দিয়া লিংকৰ পৰা সেইসকলে ভিডিঅ'টো চাব পাৰিব। আৰু আজি আমি এই ফাকুম অঞ্চলত যিবোৰ মৈদাম আছে, মৈদামৰ উপৰি যিখিনি পুখুৰী আছে, ইয়াৰ যি বলিয়াঘাট অঞ্চলত থকা যি ব্ৰিটিছৰ দিনৰ পুৰাতাত্ত্বিক সম্পদ, এই বিষয়বোৰ আজি আমি অধ্যয়ন কৰিছোঁ, অনুসন্ধান কৰিছোঁ, আমি ভিজুৱেল লৈছোঁ। আৰু আমাৰ আজিৰ ভিডিঅ'টোত আপোনালোকক সেই কথাখিনি দেখুৱাব খুজিছোঁ। বিশেষকৈ আমাৰ আজিৰ ভিডিঅ'টোত আপোনালোকক আমি এই ভিজুৱেলেই বেছিকৈ দেখুৱাম। আৰু আমাৰ পিছফালে আপোনালোকে দেখা পাইছে এটা মৈদাম, এইটো কাপ্তান বুঢ়াগোহাঁই মৈদাম। আৰু এই অঞ্চলত গন্ধীয়া বুঢ়াগোহাঁই মৈদাম, ঘনশ্যাম বুঢ়াগোহাঁই মৈদাম বা অন্যান্য কটীয়া গোহাঁই পুখুৰী, আমতলৰ পুখুৰী, এনেকুৱা বিভিন্ন ধৰণৰ ঐতিহাসিক সম্পদ আছে, পুৰাতাত্ত্বিক সম্পদ আছে। এই কথাখিনি আজি আমাৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাব খুজিছোঁ। আশা কৰোঁ আপোনালোকে আমাৰ আজিৰ ভিডিঅ'টো উপভোগ কৰিব। দৰ্শকসকল, আপোনালোকে দেখিবলৈ পাইছে এইটো কাপ্তান বুঢ়াগোহাঁই মৈদাম আৰু এইটোৰ কেওফালে কিছুমান পিটনি দেখা পোৱা গৈছে আৰু ইয়াত যথেষ্ট কাম চৰাই আছে আৰু কাম চৰাইবোৰ আমি অহাৰ লগে লগে পলোৱা দেখা গৈছে। এইবোৰ কাম চৰাই আপোনালোকে দেখিবলৈ পাইছে। আমাৰ ঋতুৱে আপোনালোকক দেখুৱাই আছে এই কাপ্তান বুঢ়াগোহাঁই মৈদামটো, ইয়াৰ ভিজুৱেল। ইয়াৰ কাষতে আন কেইটামান মৈদাম আছে, সেই দূৰৈত দেখা পোৱা গৈছে। দাঁতিত দুটা পেট মৈদামো দেখিবলৈ পোৱা যায় দুয়োফালে আছে আৰু এইটো ঋতুৱে অকণমান দেখাবলৈ যত্ন কৰিছে আপোনালোকক। এয়া আমি মৈদামৰ অকণমান আপোনালোকৰ কাৰণে ভিজুৱেল ল'লোঁ। ভিজুৱেল লৈ আমি এয়া উভতি আহি আছোঁ আৰু ইয়াৰ পিছত আমি আপোনালোকক অন্যান্য কিছু ইয়াৰ পুৰণি কীৰ্তিচিহ্ন আপোনালোকক দেখুৱাবলৈ আমি যত্ন কৰিম। এয়া নেমু কাঁইট, আমি এতিয়া পালোঁ হাৰমতিগড় চাৰিআলি, এইটো ঐতিহাসিক হাৰমতিগড়। হাৰমতিগড়ৰ যিটো চাৰিআলি সেইটো দেখিবলৈ পাইছে আপোনালোকে আমাৰ স্ক্ৰীণত। আৰু দৰ্শকসকল, এতিয়া আপোনালোকে দেখিবলৈ পাইছে এটা পুখুৰী, এটা ঐতিহাসিক পুখুৰী আৰু এইটোক কয় আমতলৰ পুখুৰী। সম্ভৱতঃ এই পুখুৰীটোৰ পাৰত পূৰ্বতে বহুত ডাঙৰ এজোপা বা বহুত বেছি আম আছিল, সেইকাৰণে আমতলৰ পুখুৰী বুলি কোৱা হয়। এইটো ৰজা দিনৰ এটা পুখুৰী আৰু কাষতে হাৰমতিগড়টো আপোনালোকে দেখিবলৈ পাইছে। দৰ্শকসকল, এইটো হৈছে গন্ধীয়া বুঢ়াগোহাঁই মৈদাম। আমি আগৰ এটা ভিডিঅ'ত আপোনালোকক এই মৈদামটোৰ কিছু দৃশ্য দেখাবলৈ যত্ন কৰিছিলোঁ। আৰু দৰ্শকসকল, এয়া হৈছে ঐতিহাসিক গোহাঁই পথাৰ আৰু ইয়াতে কৈ গণা বুঢ়াগোহাঁইসকলৰ তেওঁলোকৰ যিটো মৈদামনি, এই মৈদামনি অঞ্চল। দৰ্শকসকল, এয়া দেখিবলৈ পাইছে আপোনালোকে বলিয়াঘাট অঞ্চল। বলিয়াঘাট অঞ্চলৰ বলিয়াঘাট তিনিআলিৰ পৰা কিছু আগত আপোনালোকে এয়া ব্ৰিটিছৰ দিনৰ কিছু স্মাৰক দেখিবলৈ পাইছে। চাৰিটা স্মাৰক ৰাস্তাৰ দুই কাষে থকা দেখিবলৈ পোৱা গৈছে আৰু এইটো যিটো ৰাস্তা আপোনালোকে দেখা পাইছে, এই ৰাস্তাটো এতিয়া টেক্সি আলি বুলি কোৱা হয়, কিন্তু পূৰ্বতে এই ৰাস্তাটোক গড়গঞা আলি বুলি কোৱা হৈছিল। এয়া ব্ৰিটিছৰ যুগৰ স্মাৰক আৰু এই স্মাৰকবোৰ বিষয়ে কোনো ধৰণৰ এতিয়ালৈকে গৱেষণা অধ্যয়ন হোৱা নাই। আৰু তলৰ ফালে এই এটা পানী যোৱা ঢোন আৰু এটা, ইয়াত তিনিটা ঢোন দেখা পোৱা গৈছে আৰু এইটো ঢোন বুলিয়ে কোৱা হয়। আৰু এনেকুৱা স্মাৰক আমাৰ শিৱসাগৰ জিলাৰ যি আখাম টাং ৰোড, আখাম টাং ৰোডৰ কাষতো, অৰ্থাৎ তলাতল কাৰেংঘৰলৈ সোমাই যোৱাৰ কিছু আগতো এনেকুৱা স্মাৰক দুফালে দেখিবলৈ পোৱা যায়।
আৰু দৰ্শকসকল এই স্মাৰকবোৰৰ বিষয়ে আপোনালোকে কোনোবাই কিবা যদি কিবা তথ্য জানে তেন্তে আমাক কমেণ্ট কৰি জনাবলৈ আপোনালোকক অনুৰোধ জনাইছোঁ। এইবোৰ ব্ৰিটিছৰ যুগৰ ইটা দেখিবলৈ পাইছে, এই ইটাৰ চাইজ ব্ৰিটিছৰ যুগৰ ইটাৰ চাইজটো এনেকুৱা আছিল, সৰু সৰু। দৰ্শকসকল আমি বেছি ওচৰৰ পৰা দেখুৱাবলৈ যত্ন কৰিছোঁ, এয়া আমাৰ ইটোৱে দেখুৱাই আছে আপোনালোকক ইয়াৰ ভিজুৱেল, এই ব্ৰিটিছৰ যুগৰ স্মাৰককেইটাৰ। এইকেইটা অকণমান বৰ বেলেগ ধৰণৰ এটা শৈলীৰে এইটো গঠন কৰা, খুব সুন্দৰ। ওপৰে তলে কিছুমান লিণ্ডেলৰ দৰে অংশ দেখা পোৱা যায় দুয়োফালে। দৰ্শকসকল, আপোনালোকে নিশ্চয় আমাৰ আজিৰ ভিডিঅ'টো উপভোগ কৰিলে আৰু এই ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। আৰু যদি আমাৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেন্তে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব। আপোনালোক যদি আমাৰ চেনেলটোত নতুন তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু আমি নতুন এটা ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। ধন্যবাদ।